জয়জতে আমি সদু অসমবাসীলৈ ৰঙালী বিহু শুভেচ্ছা জনালোঁ আমি প্ৰতি বছৰৰ দৰে এই বছৰো গৰু বিহুৰ দিনা খেল ধেমালি পৰম্পৰাগত খেল ধেমালি আৰু তাৰ আগে আগে বিহু অনুষ্ঠিত হয় আমাৰ এই পবিত্ৰ নামঘৰ প্ৰাংগণতে আৰু এই বছৰো প্ৰতি বছৰৰ দৰে আমি পৰম্পৰাগত যি খেল ধেমালি ৰছী টনা কল ভঙা হাঁহ ধৰা ইত্যাদি খেলসমূহ আমি অনুষ্ঠিত কৰি আহিছোঁ আৰু এই বছৰো ৰাইজে গৰু বিহুকেইটা গৰুক গা ধুৱাই নোৱাই ধুৱাই আহি আমাৰ এই নামঘৰ প্ৰাংগণতে বিহু অনুষ্ঠিত কৰে আমাৰ গাঁৱৰ লগতে আমাৰ গাঁৱৰ কাষৰীয়া গাঁৱৰ ব্যক্তিসকল আহি আমাৰ এই বিহু আৰু খেল ধেমালিত অংশগ্ৰহণ কৰে আৰু এই বৰ্ষও সকলো উলহ মালহে আগবাঢ়ি আহি আমাৰ এই বিহু তথা খেল ধেমালিত অংশগ্ৰহণ কৰিছে আমি সকলোলৈকে আমাৰ কেঁচা গাঁৱৰ তৰফৰ পৰা সকলোকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আমাৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে আৰু লগতে পুনৰবাৰ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ। জয়জতে আমি সদু অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আমি প্ৰতি বছৰৰ দৰে এই বছৰো গৰু বিহুৰ দিনা খেল ধেমালি পৰম্পৰাগত খেল ধেমালি আৰু তাৰ আগে আগে বিহু অনুষ্ঠিত হয় আমাৰ এই পবিত্ৰ নামঘৰ প্ৰাংগণতে আৰু এই বছৰো প্ৰতি বছৰৰ দৰে আমি পৰম্পৰাগত যি খেল ধেমালি ৰছী টনা কল ভঙা হাঁহ ধৰা ইত্যাদি খেলসমূহ আমি অনুষ্ঠিত কৰি আহিছোঁ আৰু এই বছৰো ৰাইজে গৰু বিহুকেইটা গৰুক গা ধুৱাই নোৱাই ধুৱাই আহি আমাৰ এই নামঘৰ প্ৰাংগণতে বিহু অনুষ্ঠিত কৰে আমাৰ গাঁৱৰ লগতে আমাৰ গাঁৱৰ কাষৰীয়া গাঁৱৰ ব্যক্তিসকল আহি আমাৰ এই বিহু আৰু খেল ধেমালিত অংশগ্ৰহণ কৰে
আৰু এই বৰ্ষও সকলো উলহ মালহে আগবাঢ়ি আহি আমাৰ এই বিহু তথা খেল ধেমালিত অংশগ্ৰহণ কৰিছে। আমি সকলোলৈকে আমাৰ কেঁচা গাঁৱৰ তৰফৰ পৰা সকলোকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আমাৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে, আৰু লগতে পুনৰবাৰ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ।